স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে ব্ৰেকিং নিউজ অসমত কোভিডত আক্ৰান্ত লোকৰ সংখ্যা পুনৰবাৰ বৃদ্ধি পাইছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময় আগতে এই কথা আনুষ্ঠানিকভাৱে জনাইছে হাইলাকান্দিৰ এগৰাকী ব্যক্তি যিগৰাকী ছৌদি আৰৱিয়ালৈ গৈছিল তেখেত এতিয়া কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে আৰু অসমত এতিয়া 28 গৰাকীলৈ বৃদ্ধি পাইছে কোভিডত আক্ৰান্ত লোকৰ সংখ্যা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইটত কিছু সময় আগতে এই কথা প্ৰকাশ কৰিছে এ পাৰ্চন ফ্ৰম হাইলাকান্দি ডিষ্ট্ৰিক্ট উইথ ট্ৰেভেল হিষ্ট্ৰি টু ছৌদি আৰৱিয়া হেজ বিন কনফাৰ্ম এজ কোভিড নাইণ্টিন পজিটিভ দ্য টোটেল নাম্বাৰ অফ কোভিড পেচেণ্ট ইন আছাম নাও ষ্টেণ্ডছ এট 28 হাইলাকান্দিৰ এগৰাকী ব্যক্তিৰ দেহত এতিয়া কোভিড নাইণ্টিন পোৱা গৈছে আৰু অসমত এই সংখ্যা এতিয়া 28লৈ বৃদ্ধি পাইছে ছৌদি আৰৱৰ পৰা এই ব্যক্তিগৰাকী ছৌদি আৰৱলৈ ভ্ৰমণ কৰিছিলে সেই কথা স্পষ্ট কৰা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট আমি আপোনালোকক দেখুৱাম এই মুহূৰ্তত নতুন আপডেট ইয়াত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ টুইট দেখিছে য'ত তেওঁ লিখিছে এ পাৰ্চন ফ্ৰম হাইলাকান্দি ডিষ্ট্ৰিক্ট উইথ ট্ৰেভেল হিষ্ট্ৰি টু ছৌদি আৰৱিয়া হেজ বিন কনফাৰ্ম এজ কোভিড নাইণ্টিন পজিটিভ দ্য টোটেল নাম্বাৰ অফ কোভিড নাইণ্টিন পেচেণ্ট ইন আছাম নাও ষ্টেণ্ড এট 28 অৰ্থাৎ এই কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 9 বজাত জনাইছে যে অসমত এতিয়া 28 গৰাকীলৈ বৃদ্ধি পাইছে আৰু এই যিগৰাকী ব্যক্তি তেখেত হাইলাকান্দিৰ বুলি জানিব পৰা গৈছে এই ব্যক্তিগৰাকীয়ে ছৌদি আৰৱ ভ্ৰমণ কৰিছিল যাৰ দেহত এতিয়া কোভিড নাইণ্টিন নাইবা কৰোণা ভাইৰাছ পজিটিভ পোৱা গৈছে আৰু এই কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে নিজৰ টুইটাৰ একাউণ্টত শ্বেয়াৰ কৰিছে আৰু অসমত এতিয়া কোভিডত নাইবা কৰোণাত আক্ৰান্ত ব্যক্তিৰ সংখ্যা 28 গৰাকীলৈ বৃদ্ধি পাইছে ৰাজ্য চৰকাৰে বিভিন্ন সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে এই কথা জনাইছে চৰকাৰৰ তৰফৰ পৰা যি মন্ত্ৰীগৰাকীয়েও কৈছে যে আমি এতিয়া ভাবি ল'লে নহ'ব যে কৰোণা ভাইৰাছৰ পৰা আমি সম্পূৰ্ণ মুক্ত হৈ গ'লো তেওঁ সংবাদমেলতো এই কথা কৈছে কিন্তু তাৰ মাজতে আজি পুনৰবাৰ এতিয়া সংখ্যা বৃদ্ধি পাইছে 28 গৰাকীলৈ বৃদ্ধি হ'ল কোভিড নাইবা কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা এই ব্যক্তিগৰাকী হাইলাকান্দিৰ তেখেতৰ নাম কি এতিয়ালৈকে জানিব পৰা হোৱা নাই হয়তো কাইলৈ তেওঁ সংবাদমেল পাতি এই কথা জনাব কিন্তু 9 বজাত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত এই কথা ঘোষণা কৰিলে য'ত উল্লেখ কৰিছে যে পাৰ্চন ফ্ৰম হাইলাকান্দি ডিষ্ট্ৰিক্ট উইথ এ ট্ৰেভেল হিষ্ট্ৰি টু ছৌদি আৰৱিয়া হেজ বিন কনফাৰ্ম কোভিড নাইণ্টিন পজিটিভ দ্য টোটেল নাম্বাৰ অফ কোভিড পেচেণ্ট ইন আছাম নাও ষ্টেণ্ড এট 28 9 বজাত এই কথা আনুষ্ঠানিকভাৱে জনালে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু অসমত এতিয়া 28লৈ বৃদ্ধি পাইছে কোভিড নাইণ্টিনত আক্ৰান্ত লোকৰ সংখ্যা অতি উদ্বেগজনকভাৱে অসমত এতিয়া দ্ৰুতগতিত এই যি নাম্বাৰ টেলি এই টেলি বৃদ্ধি পাইছে বিগত 2টা দিনত এই সংখ্যা কিছু ৰৈ আছিলে সংখ্যা বৃদ্ধি পোৱা নাছিলে কিন্তু পুনৰ আজি সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে দিনৰ ভাগত এজনৰ কথা তেওঁ প্ৰকাশ কৰিছিলে আৰু 9 বজাত আনুষ্ঠানিকভাৱে জনালে যে ছৌদি আৰৱলৈ ভ্ৰমণ কৰা হাইলাকান্দিৰ এগৰাকী ব্যক্তিৰ দেহত কোভিড নাইণ্টিন নাইবা কৰোণা ভাইৰাছ পোৱা গৈছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে 9 বজাত এই কথা ঘোষণা কৰিছে নিজৰ টুইটাৰ একাউণ্টত।